हेलो एवरीवन, अ वेरी गुड इवनिंग टू ऑल ऑफ यू সকলকে শুভ সন্ধিয়া মোৰ ফালৰ পৰা অলপ দেৰি হল ডন টেকনিক্যাল এৰৰ না ওকে না কথা নাই বাৰু যি কি নহওক সো মা হাগৰ তোমালোক ভালে আছা গুড ইভিনিং গুড ইভিনিং পোন প্ৰথমবাৰে পোন প্ৰথমতে এইটো কথা কওঁ যে আপোনাৰ ইণ্টাৰভিউ কেনেকুৱা গ'ল ডন ইণ্টাৰভিউ এভাৰেজ গ'ল ঠিক আছে বাকী মোৰ লুকছ ঠিকেই আছিল কিন্তু যোৱাবাৰত কৰি অলপ এবাৰ দেখাত মানে অলপ তোমাৰ ড্ৰেছিং চেন্স ভাল হৈছিল যোৱাবাৰ মই নিজে ড্ৰেছিং চেন্স নিজে ট্ৰাই কৰিছিলোঁ এইবাৰ বাহিৰৰ পৰাও অলপ আদেশ আহিছে যে এনেকুৱা এনেকুৱা ড্ৰেছ পিন্ধিব লাগে বুলি চ' সেইকাৰণে ড্ৰেছিং চেন্সটো ভালেই গ'ল কিন্তু ইণ্টাৰভিউটো মই যেনেকুৱাকৈ ভাবিছিলোঁ যিটো কনফিডেঞ্চত গৈছিলোঁ মই তো ইমানখিনি নহ'ল বাট ঠিকেই আছে অলমষ্ট ঠিকেই আছে ঠিক আছে অ'কে চ' ভেৰি গুড ইভিনিং টু অল অফ ইউ চাউণ্ড অনা নেকি ডন কি কোৱা অঁ লেট চাউণ্ড ভইচ অনা নেকি অঁ ৰক্তদান কৰি আহিছোঁ আজি এইটো দেখি গম পাইছা ন অঁ আজি ৰক্তদান কৰি আহিছোঁ তোমাৰ দিনতে 12টা বজাত 12টা চাৰে 12টা বজাত কৰিলোঁ আজি ৰক্তদান ব্লাড ডনেট হেল্ল' অ'কে ছাৰ ইমান লেট কিয় হ'ল আজি লেট এইকাৰণে হ'ল অলপ কিয় প্ৰব্লেম চলি আছিল বাট এতিয়া মই আহি গৈছোঁ আমি আৰম্ভ কৰিম অসমৰ বৰ্ণিল এতিয়া দানৱ বংশৰ পৰা অসম চুক্তিলৈ পাৰ্ট নাম্বাৰ 14 যোৱা ক্লাছত মই তোমালোকক কৈছিলোঁ যে অসমৰ মানৰ যি আক্ৰমণ কৰিছিল তাৰ বিষয়ে মই তোমালোকক অলপ পঢ়াইছিলোঁ এনেই এটা শ্লাইড তাৰপিছত মই তোমালোকক কৈছিলোঁ যে সেইখিনি বেছিক আছিল আমি ভালদৰে পঢ়িম মানৰ আক্ৰমণ অসমত যেনেকুৱাকৈ মানে বাৰ্মিছসকলে আক্ৰমণ কৰিছিল তাৰ বিষয়ে আমি বহুত ধুনীয়াকৈ পঢ়িম কাৰণ মই তোমালোকক কথা দি থৈছিলোঁ যে এই যিটো অসমৰ বৰ্ণিল ইতিহাস হ'ব ইয়াত তোমালোকে অসমৰ ইতিহাসৰ গোটেইখিনি বস্তু হ'বা তোমালোকে বেলেগৰ পৰা পঢ়াৰ কোনো কথাই নাই ডন ঠিক আছে ইয়াত যি যি পঢ়া তোমালোকৰ এ ডি আৰ ই গ্ৰেড 3 গ্ৰেড 4 গ্ৰেড 3 হওক গ্ৰেড 4 হওক বা গ্ৰেড 3 হওক বা গ্ৰেড 4 হওক বা এ পি এছ চি হওক ঠিক আছে তোমালোকৰ অসমৰ ইতিহাস বেলেগৰ পৰা পঢ়িব নালাগে কাৰণ মই গোটেইখিনি বস্তু তোমালোকক দিছোঁ ইয়াত ঠিক আছে আৰু সেইমতেই মানৰ আক্ৰমণৰ কথা আমি আজি ভালদৰে পঢ়িম অসমৰ বৰ্ণিল ইতিহাস দানৱ বংশৰ পৰা অসম চুক্তিলৈ ক্লাছ নম্বৰ 14 বলা ষ্টাৰ্ট কৰোঁ ধন ঠিক আছে মোবাইলটো মই অলপ থৈ দিছোঁ আৰু আজি মই বেছি এনেকৈ নাথাকোঁ মানে হাতখনত বাকী একো প্ৰব্লেম নাই যিহেতু ৰক্তদান কৰি আহিছোঁ হাতখন বেছি এনেকুৱা এনেকুৱা অলপ লৰাই থাকিব নোৱাৰি বাৰু ঠিক আছে অ'কে অসমৰ বৰ্ণিল ইতিহাস ক্লাছ নম্বৰ 14 চোৱা কি আছে বাৰ্মিছ ইনভেশ্যন 1817 কৈছে মানৰ আক্ৰমণ 1817 কি কৈছে মানৰ আক্ৰমণ 1817 1817ত মানে প্ৰথমবাৰৰ কাৰণে আক্ৰমণ কৰিছিল অসমত কি কৈছে চোৱা ইন 1870 1817ত ৰেছপণ্ডিং টু দ্য কল অফ বদন বদন মানে কোন এই বদন বদন কোন ধন বদন চন্দ্ৰ বুজি পালা মই যে কৈছিলো কেইটামান দেশ দ্ৰোহী আছিল হ্যাঁ মনে আছে নাই কীর্তিচন্দ্র দেবেরা হাজরিকা মনে আছে নাই ওকে তেনেকুৱাকে বদন আছিল বদন চন্দ্ৰ মই যোৱা ক্লাছত তোমালোকক কৈছিলো তো বদন চন্দ্ৰৰ কাৰণে বদন চন্দ্ৰই মাতিছিল মানক যাৰ কাৰণে মানসকল 1817 চনত অসমলৈ আহিছিল কিয় আহিছিল কাৰণ বদন চন্দ্ৰই মাতি পঠিয়াইছিল মানসকলক আমি ভালদৰে পঢ়িম তোমালোকে যোৱা ক্লাছটো কৈছা যদি তাত গম পাইছা বদনৰ আণ্টি যিজনী আছিল তেখেতে এই বদনক কৈছিল বুজি পালানে নাই অ'কে ফাৰ্ষ্ট লুকিং লাইক এ ৱাও নেকি ইণ্টাৰভিউ ভংগৰা কি কোৱা হেই অ'কে অ'কে চোৱা ধন চোৱা নাযাবা কিন্তু যিকেইটা আছে মই কৈছোঁ চোৱা 1817 চনত বদন চন্দ্ৰই মানুহক মাতি পঠিয়াইছিল কিয় পঠিয়াইছিল মই তোমালোকক যোৱা ক্লাছত কৈছোঁৱেই যোৱা ক্লাছত মই পঢ়াইছিলোঁ যে কলিয়া ভোমৰাক কেনেকুৱাকে বদনৰ জেগাত ৰিপ্লেচ কৰি বৰফুকন পাতি দিলে মনত আছেনে নাই যোৱা ক্লাছত ক্লাছ নাম্বাৰ 13 চ' বদন চন্দ্ৰই কি কৰিলে মানসকলক মাতি পঠিয়ালে অসমলৈ আৰু মানসকলে সেই চান্স বিচাৰি আছিল যে কেনেকুৱাকে অসমত যাব পাৰোঁ আৰু সেইমতে মানসকলে 1817 চনত প্ৰথম আক্ৰমণ কৰিলে অসমত এ গ্ৰুপ অফ বাৰ্মিছ চলজাৰ্ছ বাৰ্মিছ সৈন্যৰ মানৰ সৈন্যৰ এটা গ্ৰুপে কি কৰিলে কেম টু আছাম অসমলৈ আহিল এণ্ড ইনষ্টল চন্দ্ৰকান্ত সিংহ ইন দ্য আহোম থ্ৰোন এণ্ড দ্য ৰিটাৰ্ণ বেক কৈছে 1817 চনত যেতিয়া বদন চন্দ্ৰই মানসকলক মাতি পঠিয়ালে অসমলৈ মানৰ এটা গ্ৰুপ মানৰ সৈন্যৰ এটা দল অসমলৈ আহিল আহি আহোমৰ লগত যুদ্ধ কৰি আহোমক হৰুৱাই কি কৰিলে চন্দ্ৰকান্ত সিংহক এজ এ পাপেট ৰুলাৰ মানে মানসকলৰ কথা মানি চলা ৰুলাৰ চন্দ্ৰকান্ত সিংহক আহোমৰ ৰাজনিবাসনত বহুৱালে আৰু বৰ্মালৈ ম্যানমাৰলৈ
ঘুরি গল বলি কইছে ইয়াত বুঝি পালা রদ বহুত দিন মূরত বইয়া অগরা ফাইবা ফাইবা মোর ওয়ালব কথা কলু ভাই যে এভারেজ গৈছে বাকি মোর ড্রেসিং সেন্স বারু মোর মতে ঠিকই আছিল বাট মই যেখিনি এক্সপেক্ট করেছিল ইমান খিনি হয়তো নহল বাট ঠিকই আছে রদ চলি যাব ইমান বস্তু পড়ি গৈছিল বাট এক লোক দিলে নয় মানে কি কব আর মানে হয়তো মই যদি নপরাকে গলু হয় তেতিয়াহলে মোর এইখিনি হলে হয় বাট ইমান দিন গম নাপাও না কি সুধিব হয় নয় ওকে চোয়া মহোদয় নিউজ পেপার পড়ো লাভে নহলে কো 1817 বদন চন্দ্রর কথা শুনি একটা গ্রুপে বার্মিস মানর সৈন্যর একটা দল আহিছিল আহোম হরুয়াই চন্দ্রকান্ত সিংহক আহোমর রাজসিংহাসনত বহাই তেওঁলোক মিয়ানমারলৈ ঘুরি গল প্রথম পয়েন্ট তার বিষয়ে আছে নেক্সট ওয়া পূর্ণানন্দ বুড়াগোহাই সেন্টেন আর্মি যেতিয়া মানর মানসকলের একটা সৈন্য দল যেতিয়া অসমলৈ আহিল আহোমৰ লগত যুদ্ধ কৰিবলৈ পূর্ণানন্দ বুড়াগোহাই সেই সময় বুড়াগোহাই আছিল পূর্ণানন্দ বুড়াগোহাই পূর্ণানন্দ পুতেকেই ঋষিনাথ আছিল জানো নাই তোমালোকে ওকে সো পূর্ণানন্দ বুড়াগোহাই কি করলে সেন্টেন আর্মি একটা আর্মির দল পঠিয়াই দিলে কারণদারত দামন গগৈ আর হাউ বড়ো কারণদারত দামন গগৈ আর হাউ বড়োর আন্দারত দেখিছা এইবিল বস্তু মনত রাখি দেওয়া রন নাপাবা কিন্তু বেলেগত মানে কইস পূর্ণানন্দ বুড়াগোহাই কি করলে আর্মি পঠিয়াই দিলে মানুষের লগত যুদ্ধ করবল কার আন্দারত দামন গগৈ আর হাউ বড়োর আন্দারত টু ফাইট এগেইনস্ট দ্য বার্মিজ সোলজার এই যে বার্মি বার্মার সৈন্যর মানর সৈন্যর দলটো আইছিল তেওঁলোকর বিরুদ্ধে যুদ্ধ করবল পূর্ণানন্দ বুড়াগোহাই কাক পঠাই দিলে ধন দামন গগৈ আর হাউ বড়োর আন্দারত এটা অসমর আহোমর সৈন্য পঠিয়াই দিলে দ্য বার্মিশ আর্মি এন্টার্ড আসাম দিয়া পাটকাই মানর সৈন্যর দলটো অসমত কেনেদরে সোমাইছিল কোর জড়িয়তে কোন ফালেরে সোমাইছিল মানর সৈন্যর দলটো অসমত কোন ফালেরে সোমাইছিল ধন পাটকাইর মাঝে সোমাইছিল মানে পাটকাইর পাটকাই ক্রস করি সোমাইছিল আহোমর আহোম 1228 যেটি আমি পড়েছিল চুকাফাই আহোমলৈ আহিছিল চুকাফা যেতিয়া অসমলৈ আহিছিল আহোমলৈ নহয় নহয় সরি অসমলৈ চুকাফা যেতিয়া আহোমসকল যেতিয়া আহিছিল অসমলৈ পাটকাই ক্রস হয়ে আহিছিল তেনেকুৱাকে বার্মিসকল পাটকাইৰ জৰিয়তে মানে পাটকাই ক্রস কৰিয়ে আহিছিল কিন্তু দামন গগৈ আৰু হাউ বড়োৰ কি বুলি কয় হাউ বড়ো আৰু দামন গগৈ আণ্ডাৰত যে আহোম আৰ্মি আছিল তেওঁলোকে যেতিয়া যুদ্ধ কৰিলে বার্মিস চলজাৰৰ লগত মানৰ সৈন্যৰ লগত তেওঁলোক হাৰি থাকিল আহোম হাৰি থাকিল এই বেটেল ওয়াজ ফট এট খিলাধাৰী মনত ৰাখিবা এই প্ৰথম যুদ্ধখন মান আৰু আহোমৰ যুদ্ধখন ক'ত হৈছিল খিলাধাৰীত হৈছিল আৰু য'ত বাৰ্মিজ আৰ্মি আণ্ডাৰ বদন চন্দ্ৰ ৱাজ ভিক্টৰিয়াছ মানৰ আৰ্মিৰ সেনাপতি কোন আছিল সেই সময়ত বদন চন্দ্ৰ কাৰণ বদন চন্দ্ৰই মানৰ হৈ যুদ্ধ কৰিছিল মানৰ লগত যুদ্ধ কৰিছিল নে নহয় আহোমৰ এগেইনষ্টত যুদ্ধ কৰিছিল বদন চন্দ্ৰই তো বদন চন্দ্ৰৰ আন্দাৰত যে মানৰ সৈন্যৰ দলটো আছিল তেওঁলোক জিকি থাকিল খিলাধাৰী ঘাটত যে যুদ্ধটো হৈছিল তো বুজিবলা বুজিবলা বার্মিস ইনভেনশন 1870 মানকলৰ আক্রমণ 1817 চন বুজিবলা নে নাই কি কও নিপু কামান্দর আন লাগা আছে কি কোয়া পাগলা কৰি গেল আৰু গুণা ৰন মন যেন ভাল লাগে ধৰু বাৰু জিকি নহওক মই আৰু আশা কৰি আছোঁ দাড়িকেইডাল গাজৰ সোনকালে মানে দাড়ি নাথাকাকৈ মই থাকিয়ে যাব ন তো দাড়িকেইডাল সোনকালে আহক বুলি ভাবি আছোঁ তুমি খোজ কৰি দিলা ঘণ্টা এনকে থাকি যাম নেকি হে কি ক এনকে থাকি যাওঁ নেকি ধন্যবাদ তুলিকা এই তোমালোকৰ এই মৰমবোৰৰ কাৰণে ভাল লাগে গম পালা ফটোখনৰ বিষয় অকে ফটোখন চোৱা এইটো প্ৰথম যেতিয়া বাৰ্মিজ ইনভেজন আছিল বদন চন্দ্ৰৰ আণ্ডাৰত যে মানসকলে যুদ্ধ কৰিছিল আহোমৰ লগত তো তাৰেই এটা এনে আভাস আঁকিছিল এইটো ফটো সেই সময়ততো কেমেৰা নাছিলেই বাৰু ধন বুজি পালা তো এই ফটোটো আঁকা হৈছিল মানসকলৰ প্ৰথম যুদ্ধ আহোমৰ লগত 1817 খিলাধাৰীত যে হৈছিল তাৰে এটা পৰ্ট্ৰেইট আৰু তোমাৰ আঁকিবলৈ চেষ্টা কৰিছিল সেয়ে আছে বুজি পালা অকে দেন চোৱা নেক্সট বার্মিস ইনভেশন অফ আসাম 1819 মানসকলৰ আক্রমণ 1819 চন এই দ্বিতীয়বাৰৰ কথা পঢ়ি আছো আমি বুজিবা মানসকলৰ আক্রমণ 1819 চন ঠিক আছে কি আছে চোৱা এজ সুন এজ দ্য বার্মিস আর্মি ডিপার্টেড মই কি কৈছিলো ইয়াত চোৱা মই ইয়াত কি কৈছিলো যে
যেতিয়া ঘিলাধাৰীহঁতৰ যুদ্ধ হ'ল, মানসকল জিকি থাকিল, জিকাৰ পিছত মানসকলে কি কৰিলে, চন্দ্ৰকান্ত সিংহক ৰজা পাতি দিলে, আহোমৰ সিংহাসনত কাক বহুৱালে, চন্দ্ৰকান্ত সিংহ, আৰু কাক লিডাৰ হিচাপে থৈ গ'ল, বদন চন্দ্ৰ, বদন চন্দ্ৰ জিকিছিল ন, তো বদন চন্দ্ৰ হাতত বহুত বেছি পাৱাৰ আহি গ'ল, এই ৱৰ্ডটো মনত ৰাখিবা, ৱৰ্ড নহয় এই লাইনটো, মই কি কৈছো, যেতিয়া জিকি থাকিল ঘিলাধাৰীহঁতৰ যুদ্ধ মানসকল, বদন চন্দ্ৰৰ হাতত বহুত বেছি পাৱাৰ আহি গ'ল ধন, বুজি পালা, চন্দ্ৰকান্ত সিংহক ৰজা পাতিলে, তেখেতৰ ৰয়েল ব্লাড আছিল, বুজি পালা, রাজকীয় তেজ আছিল তেখেতর, তো রজা পাতিলে এখেতক, বাট সকল পাওয়ার কার হাতত আছিল, বদন চন্দ্রর হাতত আছিল, আর মানসকল আহোম ধরনত বহুয়াই, দে রিটার্ন, সরি দে রিটার্ন ব্যাক, মানসকল ঘুরি গল মিয়ানমারলৈ। এতিয়া যেতিয়াই মানসকল ঘুরি গল, এজ দ্য বার্মিস আর্মি ডিপার্টেড, যেতিয়াই মানসকল ঘুরি গল মিয়ানমারলৈ, চন্দ্রকান্ত সিংহ হ্যাভ বিন ডিথ্রোন, চন্দ্ৰকান্ত সিংহক আহোমসকলে কি করলে, রাজসিংহাসনের পা গুছাই দিলে, মনত রাখিবা, যেতিয়াই মানসকল গুছি গল মিয়ানমারলৈ, চন্দ্ৰকান্ত সিংহক রাজসিংহাসনত বহুয়াই গুছি যোৱাৰ পিছতেই আহোমসকলে কি করলে, চন্দ্ৰকান্ত সিংহক রাজসিংহাসনের পা গুছাই দিলে, ডিথ্রোন করে দিলে, এন্ড পুরন্দর সিংহ ওয়াজ গিভেন দ্য রেসপন্সিবিলিটি অফ আহোম কিংডম, আর কাক রাজসিংহাসনত বহুয়ালে আহোমসকলে, পুরন্দর সিংহ, পুরন্দর সিংহ ইজ ভেরি ইম্পর্টেন্ট ফ্রম লেট আহোম ডাইনেস্টি, মানে আহোম ডাইনেস্টির শেষের ফলে পুরন্দর সিংহ বহুত বহুত পড়া লিখা আছিল, বুঝি পালা, পিছলৈ তোমালোকে গম পাবা, যেতিয়া ব্রিটিশসকলে অকুপাই করলে অসমক, যেতিয়া নিজের আন্ডারত ললে, তেতিয়া পুরন্দর সিংহই কি কি করেছিল, আমি বহুত ধুনিয়াকে পড়িম ধন, একদম মিস নকৰিবা, আর মোর উপর বিশ্বাস রাখা, তোমালোকৰ বিশ্বাস ভাঙিব মই কেতিয়াও নাভাগো, মই কৈছো ন, চাবা, যেতিয়া ডিথ্রোন করা হল চন্দ্রকান্ত সিংহক, পুরন্দর সিংহক আহোমসকলে কি করলে, রাজসিংহাসনত বহুয়াই দিলে, আর আহোম সাম্রাজ্য আহোম বংশর দায়িত্ব কাক দিলে, পুরন্দর সিংহক, কৈছে পুরন্দর সিংহক কার দায়িত্ব দিলে, আহোম বংশর দায়িত্ব দিলে, অন দ্য রিকুয়েস্ট অফ চন্দ্রকান্ত সিংহ, যেতিয়া চন্দ্রকান্ত সিংহক গুছাই দিয়া হল আর পুরন্দর সিংহক রজা বনাই দিয়া হল, চন্দ্রকান্ত সিংহর মন বেয়া লাগি গল, চন্দ্রকান্ত সিংহর কি হল ধন, মন বেয়া লাগি গল, চন্দ্রকান্ত সিংহই করে কি করলে, বার্মিজসকলক মানসকলক আকৌ নিমন্ত্রণ দিলে, হলে মোক গুছাই দিছি, কি কলে, এ মোক গুছাই দিছি মান, হ্যালো মান, এ মোক গুছাই দিছি, মোক বেয়া লাগছি, হে মোক গুছাই দিয়া হৈছি, মোক বেয়া লাগছি, বুঝি পালা, তো কৈছে যে মোক গুছাই দিলে, মোর বেয়া লাগিছে, আকৌ আহি যোৱা, ওকে, অন দ্য রিকুয়েস্ট, আর সেই রিকুয়েস্ট চন্দ্রকান্ত সিংহই যে মানসকলক রিকুয়েস্ট করেছিল, দ্য বার্মিজ এগেইন এন্টার ইনটু আসাম ইন 1890, বার্মিজ সকল আকো আহি গল, মান সকল আকো আহি গল, কেতিয়া ধন, 1819 চনত, মোৰ স্নেহিত কোচ দেই, এই মোৰ এটা দিগদাৰ হৈছে নহয় ধন, তোমালোকে কি গম পোৱা নে নাই মই নাজানো, মই মেছেঞ্জাৰ ইউজ নকৰোঁ ফেচবুকত, ঠিক আছে, মই নকৰোঁ, মেছেঞ্জাৰ ইউজে কৰি পোৱা নাই, দিয়া মেছেঞ্জাৰত নাচাওঁ, নাচাওঁৱে, আমাৰ ফেচবুকটো কিয় লাগে, মানে স্ক্ৰল নাকি বুলি কয়, স্ক্ৰল কৰি থাকিবহে লাগে, কি কি নিউজ ফিড, নিউজ ফিড স্ক্রোল করে থাকি ভালো, এই সিদিন একটা ইম্পর্টেন্ট মেসেজ আহা বলে কৈছিল মোক মেসেঞ্জারত, সিদিন মই মেসেঞ্জার আপলোড কৰি, মানে সরি ইনস্টল করে দিলো, তেতিয়ার পৰা দেখুন কিবা উপরত এই গোল এটা হয়ে ভাইয়ে থাকে, মেসেজ আহিয়ে থাকে, ও জ্বালা হয়েছে ধন, তো গুছাব পারা নাই মই, হ্যাঁ কি করা যায়, বুঝি পালাম নাই, মোট দুঃখ বুঝি গেছিল দা, ওকে, তো 1819 চনত আহোম, সরি আহোমত কোন আহি গল, অসমত কোন আহি গল, মানসকল আকৌ আহি গল, চন্দ্রকান্ত সিংহর রিকুয়েস্টর ফলত, পুরন্দর সিংহ কুড নট রেসিস্ট দ্য বার্মিজ কমান্ডার আলিয়া মিঙি, আলিয়া মিঙি তেতিয়া কোন আছিল, বার্মিজ মানসকলর সেনাপতি আছিল, যেতিয়া মানসকলে দ্বিতীয়বার অসম আক্রমণ করে 1819 চনত, সেই সময়ত মানসকলর সেনাপতি কোন আছিল ধন, মনত রাখিবা, কোন আছিল, আলিয়া মিঙি, পুরন্দর সিংহই কিন্তু বহুত চেষ্টা করেছিল মানসকলক কি করব রখাবর কারণে, বহুত চেষ্টা করেছিল, কিন্তু শেষত তেখেতে নোৱাৰিলে, কুড নট রেসিস্ট দ্য বার্মিজ কমান্ডার, রখাব নোৱাৰিলে বার্মিজর সেনাপতি আলিয়া মিঙি, দ্য বার্মিজ এনাউন্সেস, বার্মিজসকল জিকি থাকিল, মানে মানসকল আকৌ জিকি থাকিল, আর মান সকলে এনাউন্স করলে কি চন্দ্রকান্ত সিংহ আহোমর নেক্সট কিংডম হব, মানে সরি নেক্সট কিং হব, মানে আহোমর রজা আকৌ কাক পাতি থৈ গল, চন্দ্রকান্ত সিংহক পাতি থৈ গল, ঠিক আছে, কলে আহোমকলে কি, সরি মানসকলে কি কৈছিল, যে চন্দ্রকান্ত সিংহ নেক্সট রজা হব আহোমর, কিন্তু পাওয়ার কার হাতত থাকিব, বদন চন্দ্র বরফুকন, এই যে মানটো আছে না, বদন, বদন দা, বদন চন্দ্র সাংঘাতিক আছিল, বহুত বেয়া মানুহ আছিল, মারা গেছিল বা ধন, বদন চন্দ্র মারা গেছি, বুঝি পাইছ নাই, এটা কথা আছে যে যিমানে বেয়া কাম নকৰা কিয় শেষত পরিণতিটো তোমাৰ সেই একেই হব, এই বদনৰ অৱস্থাও সেই একেই হৈছিল, দেবেৰা হাজৰিকাৰ অৱস্থাও সেই একেই হৈছিল, বুজি পালা, লালুক চলাৰ অৱস্থাও সেই একেই হৈছিল, কীৰ্তিচন্দ্ৰ বৰবৰুৱাৰ অৱস্থাও সেই একেই হৈছিল, তেনেকুৱাকে বদনৰ অৱস্থাও সেই একেই হব, বুজি পালা ধন, অ'কে।
বুজি পালা ওকে এতিয়া যোৱা তো চন্দ্রকান্ত সিংহক নেক্সট আহোম রজা পাতি থৈ গল মানকলে পুরন্দর সিংহক হরুয়ালে সেকেন্ড বার সেকেন্ড টাইম আকো হরুয়ালে পুরন্দর সিংহক মানে এইবারও কথা কৈছো 1819 ত পুরন্দর সিংহ যেতিয়া রজা পাতিলে চন্দ্রকান্ত সিংহ রিকুয়েস্ট করলে যে মানকলক আকো আহক মানকল আকো আহিল আলিয়া মিঙি এইবার সেনাপতি আছিল পুরন্দর সিংহ বহুত চেষ্টা করলে কিন্তু মানকলক রঘু হব নোৱাৰিলে কোনে পুরন্দর সিংহ আকো মানকলে কি করলে চন্দ্রকান্ত সিংহক নেক্সট আহোমর রজা পাতি থলে আৰু পাৱাৰ বৰ বৰফুকনৰ হাতত মানে বদন সৰি বদন চন্দ্ৰ বৰফুকনৰ হাতত দি থৈ গুচি গল ডিছগাষ্টেড উইথ দ্য এক্টিভিটিজ অফ বদন চন্দ্ৰ এই যে বদন চন্দ্ৰৰ ইমান বেয়া কামবোৰ এই কামবোৰৰ ফলত মানে গোটেই আহোমৰ যিবোৰ মন্ত্ৰী আছিল বা আহোমৰ সেই সময়ৰ অৰ্ডিনেৰী মানুহবোৰ আছিল বদন চন্দ্ৰক দেখিব নোৱাৰিছিল ডিছগাষ্ট হৈ গৈছিল এই পগলাটো কি কৈছিল এই পগলাটো আমাৰ নিজৰে মানুহ হৈ নিজৰে দেশখন ধ্বংস কৰি আছে চ' ডিছগাষ্টেড উইথ দ্য এক্টিভিটিজ অফ বদন চন্দ্ৰ বদন চন্দ্ৰৰ যিটো কাৰুকাৰ্য বদন চন্দ্ৰৰ কাৰুকাৰ্য দেখি মাথা বেয়া হৈ গৈছিল কাৰ ধন মন্ত্ৰীবিলাকৰ আৰু লগতে মানুহবিলাকৰ আহোমৰ নুমলি ৰাজমাও চন্দ্ৰকান্তৰ মাদাৰ চন্দ্ৰকান্ত সিংহজী আছিল যোনে মাতিছিল ছেকেণ্ড ছেকেণ্ড টাইম মানক তো চন্দ্ৰকান্ত সিংহৰ মাকৰ নাম কি আছিল নুমলি ৰাজমাও মনত ৰাখিবা এইবিলাক ধন বেলেগত নাপাবা নুমলি ৰাজমাও কিং অফ চন্দ্ৰকান্তৰ মাদাৰ তেখেতে কি কৰিলে জানা বেলেগ মিনিষ্টাৰৰ লগত উইথ চাম অফিচিয়েলছ বেলেগ মন্ত্ৰীবোৰৰ লগ লাগিলে এই যে নুমলি ৰাজমাও আছে তেখেত চন্দ্ৰকান্ত সিংহৰ মাক আছিল তেখেতে বেলেগ মন্ত্ৰীসকলৰ লগত লগ লাগিলে আৰু ক'লে যে বদন চন্দ্ৰ ইমান বেয়া কাম কৰি আছে কাৰুকাৰ্যবোৰ ইমান বেয়া চ' ডিছগাষ্টেড উইথ দ্য এক্টিভিটিজ অফ বদন চন্দ্ৰ বদন চন্দ্ৰৰ কাৰুকাৰ্যবোৰ বেয়া পাই নুমলি ৰাজমাও কি কৰিলে বেলেগ মন্ত্ৰীসকলৰ লগত লগ লাগিলে এলং উইথ চাম অফিচিয়েল হেটছ এ কনস্পিৰেচি এটা ষড়যন্ত্ৰ কৰিলে বদন চন্দ্ৰক মাৰিবৰ কাৰণে টু গেট ৰিড অফ বদন বদনক ৰাস্তাৰ পৰা গুচাবৰ কাৰণে এটা ষড়যন্ত্ৰ কৰিলে কোনে নুমলি ৰাজমাও আৰু বেলেগ মন্ত্ৰীবোৰে মিলি আৰু শেষত কি হ'ল চোৱা বদন চন্দ্ৰ এণ্ড বদন চন্দ্ৰ ৱাজ এছাচিনেটেড বদন চন্দ্ৰক মৃত্যুদণ্ড দিয়া হ'ল ইন 1818 তেখেতক মাৰি পেলোৱা হ'ল কেতিয়া 1818 চনত আৰু কোনে মাৰি পেলাইছিল এজন চুবেদাৰ কি নাম আছিল ৰূপ সিং মনত ৰাখিবা এজন চুবেদাৰ নাম আছিল ৰূপ সিং বুজি পালা ধন বুজি পালা নে নাই গুড ইভিনিং দেখত দেখা বোলো মৃন্ময় ৰাসত ক'ত দেখা পাবা যি পিপ্ৰাহান মানুহ পৰুৱাহান মানুহে নে নহয় পিপ্ৰা বুলি কয় পিপ্ৰাহান মানুহ এক ঠেলা মাৰে গৰাকী 7 কিলোমিটাৰ দূৰত গুচি যাব খোজে ক'ত ৰাসত দেখা পাবা বোলে দুই এটাক লাগাল পাইছোঁ মই দুই এটাক লগ পাইছোঁ কিবা নাম আছিল মই পাহৰি থাকিলোঁ ৰ'বা দুটা তোৰ ষ্টুডেণ্ট দুই এটাক লগ পাইছোঁ মই কি কোৱা হিৰক হেণ্ডচাম লাগিছে হেণ্ডচাম লাগিছে দাড়িকেইডাল হওক দাড়িকেইডাল সাংঘাটিক বস্তু এনে হয় দলে ইনষ্টাগ্ৰাম এই ধন দলে মই তোমাক এটা সঁচা কথা কওঁ ধন মই নিজে ইনষ্টাগ্ৰাম কিজানি আগতেতো কি আছিল জানা 3 মাহৰ মূৰত ইনষ্টাগ্ৰাম খোলোঁ মই এতিয়াও সেই মোটামুটি 10-15 দিনৰ মূৰত কিবা কাম থাকিলে ইনষ্টাগ্ৰাম খোলা যায় ইনষ্টাগ্ৰাম এনেকৈ খোলা নাযায় মোৰ মেইন কাম হ'ল ফেচবুক এনি টাইম মেছেঞ্জাৰ নহয় দিয়া মেছেঞ্জাৰ অলপ আগতে কাহিনী এটা ক'লোঁ মই মেছেঞ্জাৰ অলপ কেইদিনমান আগতে ইনষ্টল কৰিছোঁ কিবা এটা কামত এতিয়া এনি টাইম গ'ল গ'ল কিবা এটা ভাহিয়ে থাকে মেছেজে আহি থাকে এইটো আনইনষ্টল কৰিম মই এনি টাইম নিউজ ফিড স্ক্ৰল কৰি থাকোঁ বুজি পালা অলপ ইংলিছ শিকিছোঁ হা মই তো নিউজ ফিড স্ক্ৰীন কৰি চৰি স্ক্ৰল কৰি থাকোঁ মই তো মানে ইনষ্টাগ্ৰাম খোলা নাযায় নাই মেছেজ দিবা হা হেৰিত মেছেঞ্জাৰ আনইনষ্টল নকৰোঁ যোৱা ফেচবুকত মেছেজ দিবা হে এ পি এছ চি হওক নহওক কষ্ট কৰাটো আমাৰ দায়িত্ব হয় নে নহয় সঞ্জীৱ হ'ব দিয়া একো নাই দাৰি মেইন অ'কে এতিয়া চোৱা আমি কি পঢ়িলোঁ চোৱা ধন বহুত ধুনীয়াকৈ পঢ়িলোঁ মানসকলৰ আক্ৰমণ 1817 1817 চনৰ মানসকলৰ আক্ৰমণ 1819 চনৰ মানসকলৰ আক্ৰমণ বহুত ধুনীয়াকৈ বুজি পালোঁ একদম পাইছোঁ তোমালোকে মিছা ক'ব নোৱাৰা বহুত ধুনীয়াকৈ বুজি পাইছোঁ বাৰ্মিজ ইনভেশ্যন 1817 কিয় হৈছিল কাৰ লগত যুদ্ধ হৈছিল কোন আহোমৰ সেনাপতি আছিল দামন গগৈ হাউবৰ ক'ত হৈছিল এইবোৰ তোমালোকে কেতিয়াও পাহৰিব নোৱাৰা পুৰন্দৰ সিংহক পাতি দিলে যে তাৰপিছত চন্দ্ৰকান্ত সিংহই মাতিলে তাৰপিছত বদন চন্দ্ৰৰ কাৰুকাৰ্যবোৰ দেখি কাৰ খং উঠিল নুমলি ৰাজমাও চন্দ্ৰকান্তৰ মাক ইয়াৰ লগতে কিছুমানে কনস্পিৰেচি কৰিলে আৰু বদন চন্দ্ৰক মাৰি পেলালে 1818 চনত কাৰ হাতেৰে
এজন সুবেদার আছিল, নাম আছিল রূপ সিং। দেখি যা কিমান বস্তু শিকিলো, আকৌ শিকো বলা, আকৌ শিকো, ঠিক আছে। এ মই ইনষ্টাগ্রাম মই কৈছো ন রন, ইনষ্টাগ্রাম মই সবতে চলে, কিন্তু ইনষ্টাগ্রামটো মোৰ ইমান, আমি ধন ইনষ্টাগ্রাম চলে না, পোৱা নাছিলোঁ কেইদিনমান আগতে ইনষ্টাগ্রাম খুলিছোঁ হে। ইনষ্টাগ্রাম অলপ হাই প্রোফাইল ন, আমি ফেসবুকে চলাও আর নিউজ ফিডটো স্ক্রোল করে থাকি, মিম বিলাক চাই চাই হাই থাকো আর আবার বেলেগ কি কাম আছে। ওকে, দুই এটা কথাও শিকিব পারি বাৰু সোশ্যাল মিডিয়ার পৰা, কিছুমান হেৰি আহে ন, মই সেইবিলাকে ফলো কৰা আছে, সেইবোৰৰে বস্তু বেছিকে আহে মোৰ তাত। ওকে, মাজে মাজে গানো শুনিব পাৰি, কিছুমান মন্ত্রী গান গায় ন, হ্যাঁ কিছুমান মন্ত্রী গানও গায় ন, তো সেই গানবোৰো ধুনীয়া ধুনীয়া গানবোৰ শুনিব পাৰি, সেইবিলাকে লাভ আৰু। কিবা গান আছিল ৰ'ব, পাহৰি থাকিলোঁ তাৰ, কিছুমান মন্ত্রী গানো গায় ন, তেনেকুৱা ধৰণৰ শুনিব পাৰি, হ্যাঁ হয় ভাল ভাল গান মন্ত্রীবিলাকো গায় ন কেতিয়াবা, তেনেকুৱা শুনিব পাৰি। চোৱা, অ'কে, বৰ্ণ চন্দ্ৰ ৱাজ এছ'চিয়েটেড ইন 1818 বাই সুবেদাৰ নেম ৰূপ সিং, ফাইন। নেক্সট ৱা, বাৰ্মিজ ইনভেশ্যন অফ আসাম 1828 চনৰ বাৰ্মিজ ইনভেশ্যন, মানসকলে যে আক্ৰমণ কৰিলে অসমত কেতিয়া, তৃতীয়বাৰৰ কাৰণে 1821 চন, কিয় আক্ৰমণ কৰিলে, কেনেকুৱাকৈ কি হ'ল, এইটো অলপ দীঘলীয়া আছে, বিকজ এই সময়খিনিকে মানৰ দিন বুলি কোৱা হয়, বহুত বেয়া দিন, ঠিক আছে, বহুত বেয়া দিন চলিছিল। চোৱা, বাৰ্মিজ ইনভেশ্যন অফ আসাম 1821 তোমালোকে ভাবিছা ইমান দীঘল পেরেগ্রাফ কি হব, মই কৈ আছো ন, মই থাকাতে কিয় টেনশন লৈছা, ইয়াৰ এটা এটা ওয়ার্ড মই তোমালোকক কৈ দিম। এতিয়া চোৱা ইয়াত কি আছে, শুনা, তো দ্বিতীয় মানৰ আক্ৰমণ ইয়াতে সমাপ্ত হ'ল, দ্বিতীয় মানৰ আক্ৰমণ সমাপ্ত হ'ল, বৰেণ চন্দ্ৰ বৰফুকন ঢুকাই থাকিল, চন্দ্ৰকান্ত সিংহ ৰজা হৈ থাকিল, ঠিক আছে। তো মিংগি মাহা গুচি গ'ল, তাৰপিছত কি হ'ল, আফটাৰ মিংগি মাহালে চন্দ্ৰকান্ত সিংহ যিমান নহ'লেও তেওঁৰ গাত আহোমৰ তেজ আছিল নে নাই, ৰজা ৰাজঘৰীয়া তেজ আছিল। তো চন্দ্ৰকান্ত সিংহই ইমান দিন মানৰ তলত থাকোঁতে থাকোঁতে তেখেতেও অতিষ্ঠ হৈ গ'ল, চন্দ্ৰকান্ত সিংহই ইমান দিন মানৰ তলত থাকোঁতে থাকোঁতে তেখেতে নিজে অতিষ্ঠ হৈ গ'ল আৰু ভাবিলে যে এতিয়াৰ পৰা মই অলপ স্বাধীন হ'ব বিচাৰোঁ, তেখেতে অলপ স্বাধীন হ'ব বিচাৰিছিল, মানৰ তলৰ পৰা উঠি আহিব খুজিছিল, যাৰ কাৰণে চন্দ্ৰকান্ত সিংহই কি কৰিলে, তেখেতে আকৌ ভাবিলে যে মানসকল যাতে আকৌ অসমলৈ আহিব নোৱাৰে তাৰ কাৰণে তেখেতে এটা ষ্টেপছ ল'লে, কোনে, চন্দ্ৰকান্ত সিংহ। কি কৈছে, মিংগি মাহা গুচি যোৱাৰ পিছত চন্দ্ৰকান্ত সিংহ, মিংগি মাহা গুচি যোৱাৰ পিছত চন্দ্ৰকান্ত সিংহই কি কৰিলে, এটা ষ্টেপছ ল'লে যাতে বাৰ্মিজসকল, মানসকল নেক্সট টাইম অসমলৈ আহিব নোৱাৰে। আৰু কি ষ্টেপছ ল'লে, তেখেতে কি কৰিলে, ফৰ্ট এটা, কিলা বনাব ট্ৰাই কৰিলে, ক'ত, জয়পুৰত, এইটো আকৌ সেই ৰাজস্থানৰ জয়পুৰ নহয়, জয়পুৰত কিলা বনাব চেষ্টা কৰিলে, সেই কিলাটো কি কোনটো ৰাস্তাত বনাব, জয়পুৰত বনালে। জয়পুৰ কি জানা, মানসকল যেতিয়া অসমলৈ আহে জয়পুৰৰ ৰাস্তাৰে আহে, তো জয়পুৰত তেখেতে এটা কিলা বনাব চেষ্টা কৰিলে, এই ষ্টেপছটো ল'ব চেষ্টা কৰিলে যে জয়পুৰত মই এটা কিলা বনাম যাতে মানসকল নেক্সট টাইম অসমলৈ সোমাব, অসমত সোমাব নোৱাৰে, বুজি পালা। যাৰ কাৰণে তেখেতে কি প্ৰিপেৰেশ্যন কৰিলে, এটা ফৰ্ট, এটা কিলা বনাব আৰম্ভ কৰিলে, ক'ত, জয়পুৰত, বুজি পালা, এইখিনি বস্তু বুজি পালা। এতিয়া চোৱা, পাতল বৰবৰুৱা, ডাঠ বৰবৰুৱা নহয় ধন, পাতল বৰবৰুৱা, কি নামটো ৱৰ্ড আছে নাই ধন, ছেকেণ্ড মানৰ সময়ত, শুনা, ছেকেণ্ড মানসকল আহিছিল, ছেকেণ্ড মানৰ টাইমত বদন চন্দ্ৰ নাছিল, কাৰণ বদন চন্দ্ৰ ইতিমধ্যে ঢুকাইছিল, দীপাল গুড, অ অসমীয়াত দিম, ঋতু, অ ঋতু, মই নোটছখিনি নিশ্চয় অসমীয়াতো দিম, ইয়াত পঢ়াই আছো, যিহেতু মই অসমীয়া আৰু ইংলিছ যদি আনো ন, তোমালোকৰ ইয়াত নাটিবই, মানে বেছি শ্লাইড হৈ যাব, মানে হেৰি হৈ যাব, সেইকাৰণে মই তোমালোকক এটা এটা লাইনটো বুজাই দি থাকোঁ ন অসমীয়াত, চ' মই ভাবোঁ ইয়াত তোমালোকে বুজি পোৱাত প্ৰব্লেম নাই, আৰু যেতিয়া পঢ়িবা আফটাৰ দ্য এণ্ডিং, যেতিয়া খতম হ'ব আমাৰ অসমৰ বৰ্ণিল ইতিহাস, যেতিয়া সমাপ্ত হ'ব, যিমান বস্তু তোমালোকৰ কাৰণে বনাইছোঁ গোটেই নোটছবোৰ PDF ফৰ্মেটত ইংলিছৰ লগতে অসমীয়াটো মই প্ৰভাইড কৰিম, ক'ত জানা, যিটো ধনচাৰ টেলিগ্ৰাম গ্ৰুপ
অবশ্যই তাত প্রভাইড করিম আর এই টেলিগ্রাম গ্রুপর মই নরমালি এই কিউআর কোড নেকি এটু লৈ আহু আজি আনা নাই তোমালকে টেলিগ্রামত বিচাৰিলো পাবা থনসার থনসার বুলি মারিলে আইব থনসার বুলি মারিলে আইব ঠিক আছে তো এটু টেলিগ্রাম গ্রুপ এতে তোমালকে পাবা নোটস বোর্ড ঠিক আছে তাত জয়েন হৈ লবা জয়েন হৈ কেবল যাটা কথা না পাতি পাদন বুঝি পালা আমার গ্রুপ তো বহুত সিনসিয়ার গ্রুপ স্টুডেন্ট বোর বহুত ভাল নিজেরে যে অ্যানসার দি থাকে মই আকো কবই না লাগে ইবা কৰবাই কোয়েশ্চন আহিল ল অ্যানসার কোন মান হয় কোন ভাই দি দিব ঠিক আছে কোনোবা নহয় কোনোবাই দি দিব সো তাত জয়েন হবা পাই যাবা পাতল বৰবৰুৱা দ্যাটছ হয় পাতল বৰবৰুৱা ওয়াজ গিভেন রেসপন্সিবিলিটি অফ দা সুপারভাইজিং দা কনস্ট্রাকশন এই যেটু ফর্ট যেটু ফর্ট বনাই আছিল যেটু কিলা বনাই আছিল তার দায়িত্ব কাক দিয়া হল পাতল বৰবৰুৱাক দিয়া হল ডেঞ্জার মানুহ আছিল আকো বহুত সোনকালে বনাব পারিছিল মানে কনস্ট্রাকশনের ইঞ্জিনিয়ার ভাল ইঞ্জিনিয়ার আছিল না নয় পাতল বৰবৰুৱা ওকে ওকে সো পাতল বৰবৰুৱা ওয়াজ গিভেন রেসপন্সিবিলিটি অফ সুপারভাইজিং দা কনস্ট্রাকশন কনস্ট্রাকশন সোয়ার দায়িত্ব কার পাতল বৰবৰুৱা মনত থাকিব ওকে আফটার নই যেতিয়া মানকলে গম পালে যে চন্দ্রকান্ত সিংহ দুখন আমার পৰা কি করিব বিচাৰিছিল আমার পৰা পরিত্রাণ পাব বিচাৰিছে আৰু আমার রাস্তাত কি কৰিছে কিলা বনাবৰ চেষ্টা কৰি আছে এই বস্তুটো যেতিয়া মানকলে গম পালে আফটার নোয়িং দিস যেতিয়া এই বস্তুটো গম পালে দা বার্মিস মানকলৰ কিং বার্মিস কিং মানকলৰ ৰজা বগিদাও বগিদাও গ্ৰেণ্ডছন অফ বডোপায়া বডোপায়াৰ আমি কথা পঢ়িছিলো নে নাই যোৱা ক্লাছত সো বডোপায়াৰ কি নাতিনীয়েক গ্ৰেণ্ডছন বগিদাও এনৰেগড এন এট ওয়ান সেন্ট এন আর্মি যেটা এই বস্তুটো গম পালে মানকলৰ ৰজা বগিদাওয়ে তেতিয়া তেখেতে কি করলে এটা আর্মির গ্রুপ পঠাই দিলে আর কার আন্ডারত কোন সেনাপতি কাক সেনাপতি পাতিছিল মিঙ্গি মাহাতিলৱা মিঙ্গি মাহাতিলৱা সেনাপতি সেনাপতি পাতি অসমলৈ আকৌ এটা মানকলৰ আর্মির গ্রুপ পঠাই দিলে কোনে বগিদাওয়ে পঠাই দিলে টু আসাম পঠাই দিলে ঠিক আছে দিয়ার বাই লিডিং টু দা থার্ড বার্মিস ইনভেশন তৃতীয় মানর আক্রমণ আরম্ভ হয়ে গেল অসমত কেতিয়া 1821 সনত আর এই তৃতীয় মানর আক্রমণটো 1821 সনের পরা 1824 লৈ আছিল যেতিয়া ইয়ানবুর মানে ইয়ানবুর তৃতীয় বার 26 ল হৈছিল বাট যেতিয়া ব্রিটিশ সকলে যুদ্ধ করা নাছিল মানকলৰ লগত ঠিক আছে বার্মিস ইংলিশ বার্মিক বার্মিস কনফ্লিক্ট যেতিয়া লৈ হোৱা নাছিল তেতিয়া লৈ তৃতীয় মানৰ আক্রমণ চলি আছিল ঠিক আছে বুঝি বলা মান নবদ্বীপ তুমি সিদিনা কৈছিলা না মাৰাথনৰ মোৰ লগত আছে মাৰাথনৰটো মই পাহৰি থাকি যাওঁ ঠিক আছে মই নিশ্চয় দি দিম দিয়া মেডিভেল হিষ্ট্ৰী মাৰাথনটো ন তোমালোকে চাবা জনে জনে চোৱা নাই ইট ইজ ওৱান অফ দ্য মোষ্ট ইম্পৰ্টেণ্ট ছেশ্যন অফ মেডিভেল ইণ্ডিয়া ইন আসাম মই তোমালোকক কৈ দিওঁ ইউটিউবত ফ্ৰী পাবা অলমষ্ট 4 ঘণ্টাৰ ক্লাছ মেডিভেল হিষ্ট্ৰী আৰু বেলেগ কি চাবা ধৰণ সেইখিনি চালে মেডিভেল হিষ্ট্ৰী ইমান কুৱেশ্যন নাই যিখিনি আহে মই গোটেইখিনি তাত দিবলৈ চেষ্টা কৰিছোঁ কষ্ট বহুত হৈছে 4 ঘণ্টা মাজে মাজে 10-5 মিনিট গেপছো লৈছোঁ মই এবাৰ দুবাৰ বাট চাবা সেইটো ঠিক আছে মই তাৰ পিডিএফটো দি দিম দিয়া ইংলিছৰ আছে অসমীয়াত কৰা হোৱা নাই মই অসমীয়াত কৰি একেলগে দি দিম অসমীয়া আৰু ইংলিছ দুয়োটাতে দি দিম অ'কে আফটাৰ নোয়িং দিছ যেতিয়া গম পালে যে পাতল পাতল বৰবৰুৱাৰ আণ্ডাৰত চন্দ্ৰকান্ত সিংহই মানৰ ৰাস্তাত মানে আহোম মানসকল যে অসমলৈ আহে যিটো ৰাস্তাত সেই ৰাস্তাটোত এটা কিলা বনাবৰ চেষ্টা কৰি আছে পাতল বৰবৰুৱাৰ আণ্ডাৰত তো মানসকলৰ ৰজা বাগিদাৱে কি কৰিলে এটা আর্মির দল পঠিয়াই দিলে কা সেনাপতি পাতি মিঙ্গি মাহাতিলৱা সেনাপতি পাতি পঠিয়াই দিলে আৰু তৃতীয় মানৰ আক্রমণ আৰম্ভ হৈ গল অসমত 1821 চনত এই বস্তুখিনি বুজি পালা জন আশা কৰো বুজি পালা এই বস্তুখিনি বুজি পালা ওকে ফাইন নেক্সট মুভিং টু নেক্সট দ্য এরাইভেল অফ মিঙ্গি মাহা কি কৈছে দ্য এরাইভেল অফ মিঙ্গি মাহা যেতিয়া মিঙ্গি মাহা আহিল অসমলৈ যেতিয়া মিঙ্গি মাহা অসমলৈ আহিল ব্ৰট দ্য আহোম ৰুল টু এন এণ্ড ইয়াৰ পিছতে আহোমৰ ৰাজত্বৰ অন্ত পৰা বুলি আমি ক'ব পাৰোঁ যেতিয়া মিঙ্গি মাহাতিলৱা তৃতীয়বাৰৰ কাৰণে মানৰ আক্ৰমণ আৰম্ভ কৰিছিল মিঙ্গি মাহাতিলৱাই 1821ত তেতিয়াই আমি ক'ব পাৰোঁ যে তেতিয়াৰ পৰাই আহোম সাম্ৰাজ্যৰ আহোম ৰুলৰ অন্ত পৰিছিল ঠিক আছে মিঙ্গি মাহা এলাউড আৰু মিঙ্গি মাহা আহিল অহাৰ পিছত চন্দ্ৰকান্ত সিংহই বহুত চেষ্টা কৰিছিল মিঙ্গি মাহাক ৰহাবৰ কাৰণে বা চন্দ্ৰকান্ত সিংহ হাৰি থাকিল আৰু মিঙ্গি মাহাতিলৱাই কি কৰিলে মিঙ্গি মাহা এলাউড যোগেশ্বৰ সিংহ যোগেশ্বৰ সিংহক ৰজা পাতি দিলে পাপেট ৰুলাৰ যোগেশ্বৰ সিংহক নামত ৰজা পাতি দিছে কিন্তু মানসকলে বাহিৰৰ পৰা চলাই আছে যোগেশ্বৰ সিংহক ৰজা পাতিলে মিঙ্গি মাহাই টু কণ্টিনিউ এজ দ্য ৰুলাৰ অফ আহোম থ্ৰোন যোগেশ্বৰ সিংহক
রজা বাতি দিলে কোনে মান সকলের মিঙ্গি মাহা তিলবাই ঠিক আছে চন্দ্রকান্ত সিংহ হরুয়াই যোগেশ্বর সিংহক রজা বাতি দিলে কোনে মিঙ্গি মাহা তিলবাই ঠিক আছে এজ এ পাপেট রুলার দেখাত রুলার বাইরের পর মান সকলে চলাই আছে ঠিক আছে আহমর রুলার কোন হল চন্দ্রকান্ত সিংহর পিছন যোগেশ্বর সিংহ আর এই যোগেশ্বর সিংহকে কি নামে জনা যায় মানে পতা রজা মানে মান সকলে তেখেতক রজা পাতিছিল ন মান সকলে পাতিছিল ন রজা সেইখানে ইয়াক কি বলে কয় মানে পতা রজা বলে কয় ডান ওকে সেই সময়ত দিস ইজ ওয়ান অফ দ্য মোস্ট বারবারিক একদম বহুত বেয়া লগা এই লাইনটো এই যেটো মই দেখিলে গার্নো হিয়রি উঠা যদি এতিয়া পালো হয় আমি গোটেই গোটেই মিলি মান অকলক এ মিঙ্গি মা তার মিঙ্গি উলিয়ে দিলো গম পালা ধন বুঝি পেলা তার মাহা বেলেগ করে দিল মিঙ্গি মিঙ্গি বেলেগ করে দিল এটা এতিয়া যদি আমি পালো হয় গোটেই বিলাকে লগ লাগি না না ধন তোমার লগে মোর আসিলা ময়ও আছো তোমার লগত মিঙ্গি মার মিঙ্গি বেলেগ মাহা বেলেগ করে দিল হয় এই লাইনটো বহুত বেয়া লগা লাইন কি আছে চোৱা ইনডিসক্রিমিনেট কিলিংস এনেকুৱাকে মানুহক মারিছিল বিকেম দ্য অর্ডার অফ দ্য ডে মানে প্রতিটো দিনতে যতে যাকে পায় যেনেকুৱাকে ধরনে পায় তাকে কাটি পেলাইছিল মানে বুঝি পালা ইমান বেয়াকে মারিছিল কোৱা যে সেই সময়ত ব্রহ্মপুত্র নদীর পানি রঙা হয়ে গেছিল তেজেরে অসমীয়ার তেজেরে ব্রহ্মপুত্র নদীর পানি রঙা হয়ে গেছিল সেই সময়ত মানসকলে ইমান বেয়াকে কাটি পেলাইছিল মানে যাকে যতে পায় কাটি পেলাইছিল ঘরের ভিতর সোমাই মানুষ কাটি পেলাইছিল না চিলড্রেন সরু বাচ্চাক নাচাইছিল মহিলাক নাচাইছিল কাকো বুড়াক বুড়া মানুষক নাচাইছিল যতে যাকে যেনেকে পায় কাটি পেলাইছিল সো ইনডিসক্রিমিনেট কিলিংস বিকেম দ্য অর্ডার অফ দ্য ডে প্রতিদিনে এনেকুৱা কাহিনী হৈছিল দ্য পিপলস ওয়ে রবড লুটি লৈছিল মানুহবোৰক লুটি লৈছিল নিজৰ মাটিবোৰ মানে মানুহবোৰৰ যে মাটি আছিলে মাটিবোৰ কোনে লৈ লৈছিল মাটিবোৰৰ যিবোৰ শস্য উৎপাদন হৈছিল গোটেইবোৰ মানসকলে লৈ লৈছিল গোটেই মাটি লুটি লৈছিল যি আছিল গোটেই লুটি লৈছিল যিমান প্ৰপাৰ্টি আছিল গোটেই লৈ লৈছিল বুজি পালা যাকে যতে পায় তেনেকুৱাকে হত্যা কৰিছিল ৰেপ কৰিছিল বহুত বেয়া অৱস্থা দ্য হৰিবল এট্ৰচিটিজ এই যিটো হৰিবল এট্ৰচিটিজ হল ইমান যে বেয়া অৱস্থা হৈ গ'ল অসমখনৰ আহোমসকলৰ যে ইমান বেয়া অৱস্থা কৰি পেলালে মানসকলে কমিটেড বাই বাৰ্মিজ বাৰ্মিজসকলে যিমান বেয়া অৱস্থা কৰি পেলালে হৰিবল এট্ৰচিটিজ কম্পিল্ড আৰ্মি বাৰ্মিজ কম্পিল্ড আৰ্মি এই বাৰ্মিজ বাৰ্মিজসকলৰ আৰ্মিবোৰে মিলি যে ইমান বেয়া অৱস্থা কৰি পেলালে আহোমত অসমত আহোমসকলৰ বা অসমীয়াসকলৰ কিং চন্দ্ৰকান্ত সিংহই মানে দেখিব নোৱাৰে তেহেঁতৰ বেয়া লাগিল যিমান হলেও যদিও তেখেতে দ্বিতীয়বাৰ মানুহসকলক তেখেতেই মাতিছিল তথাপি তেখেতৰ বেয়া লাগিছিল চন্দ্ৰকান্ত সিংহৰ আৰু তাৰপিছত চন্দ্ৰকান্ত সিংহই কি কৰিলে গুৱাহাটীলৈ পলাই গ'ল আৰু গুৱাহাটীৰ পৰা তাৰ পৰা পলাই গৈ তেখেতে কাক মাতি আনিলে ব্ৰিটিছৰ সহায় ল'লে ৰিফিউজি হৈ থাকিল ব্ৰিটিছৰ ৰিফিউজি হ'ল আৰু ব্ৰিটিছৰ সহায় বিচাৰিলে বাট ব্ৰিটিছসকলে একজেক্টলি সেইকাৰণে সহায় কৰিব খোজা নাছিল যে চন্দ্ৰকান্ত সিংহই ৰিফিউজি হৈ আছিল ব্ৰিটিছৰ তাত কিন্তু কি হ'ল দ্য চিটুৱেশ্যন ফাৰ্ডাৰ ৱৰ্চেন আৰু এই চিটুৱেশ্যনটো পিছত আকৌ ইমানেই বেয়া হৈ গ'ল কেতিয়া যেতিয়া বাৰ্মিজ ইনভেডেড ব্ৰিটিছ টেৰিটৰী মই তোমালোকক যোৱা ক্লাছত কৈছিলোঁ তোমালোকৰ যদি মনত আছে ক্লাছ নম্বৰ 13 মই কৈছিলোঁ কি জেগা মই সেইটোও কৈ দিছিলোঁ যে ব্ৰিটিছৰ যিটো যিবোৰ জেগা ব্ৰিটিছৰ সেই জেগাত যেতিয়া মানসকলে নিজৰ আধিপত্য বিস্তাৰ কৰিব খুজিছিল মানসকলে নিজে লৈ ল'ব খুজিছিল তেতিয়া ব্ৰিটিছসকলৰ লগত মানসকলৰ কি হৈ গ'ল আমনা সামনা হৈ গ'ল দ্য ব্ৰিটিছ ডিড নট টেক ইট লাইটলি ব্ৰিটিছসকলে লাইটলি নললে যে বাদ দি বাদ দি আৰু বাদ দে আৰু মানসকলে লৈছে লৈছে আৰু লাইটলি নললে এইটো অলপ ষ্ট্ৰিক্টলি ললে এণ্ড কনচিকুৱেণ্টলি দ্য ফাৰ্ষ্ট বেটেল বিটুইন দ্য ব্ৰিটিছ এণ্ড বাৰ্মিজ টুক প্লেচ আৰু যাৰ কাৰণে ব্ৰিটিছ আৰু মানসকলৰ মাজত প্ৰথম যুদ্ধ ক'ত হ'ল মানে চৰি কেতিয়া হ'ল 1824 AD যাৰ কাৰণে 1824 চনত মান আৰু ব্ৰিটিছসকলৰ প্ৰথম যুদ্ধ হ'ল বুজি পালা ধন গুড কাঢ়া চাহ খুৱাবা ন চিনেমা নিশ্চয় নিশ্চয় খাম কাঢ়া চাহ একদম পুৰা গাখীৰ হ'ব লাগিব হা আমূল তাজা বা এনেকুৱা আমূল পূৰবী এই এইবিলাক নচলিব ধন পুৰা মুহৰ গাখীৰ হ'ব লাগিব একদম গম পালা ব্ৰিটিছ আৰু বাৰ্মিছৰ তেনেকুৱাকে প্ৰথম যুদ্ধ হ'ল 1824 বুজি পালা আমি কি পঢ়িলো প্ৰথম বাৰ্মিজ ইনভেজন মানৰ প্ৰথম আক্ৰমণ 1870 মানৰ দ্বিতীয় আক্ৰমণ 1819 আমি পঢ়িলো মানৰ তৃতীয় আক্ৰমণ 1821 ৰবিনা ঠিকেই অলমষ্ট ৰবিনা ভালেই গ'ল বুজি পালা আহোম ইমান পঢ়িলো কিবা এটা কৈ আছো সুধিলে ৰং হৈ যায় আহোমৰ নাই ৰং নহয় যদি ভালদৰে মনত সোমাই লোৱা তুমি মই যেতিয়া ক্লাছ 3-4 মানত আছিলোঁ তেতিয়া মোৰ এজন ককাইদেউ আছিল ডাঙৰ তেখেতে হিষ্ট্ৰীত
অসমীয়াত অসম বুৰঞ্জীত তেখেতে মাষ্টাৰ্ছ কৰিছিল বহুত আগৰে বহুত আগৰে। তো তেখেতৰ এখন অসম বুৰঞ্জী বুলি কিতাপ আছিল, ইমান ডাঙৰ অসম বুৰঞ্জী, ইমান মানে বেছি বহল নহয় বাট ডাঙৰ বহুত অসম বুৰঞ্জী। মই তৃতীয় চতুৰ্থত যেতিয়া পঢ়িবলৈ আৰম্ভ কৰিছিলোঁ অসম বুৰঞ্জী, ছয় সাতবাৰ পঢ়ি খতম কৰি পেলালোঁ, মানে ইমান সোমাই গৈছিলোঁ কি হৈছিল সেই সময়ত, আগত অসমখনত কি চলিছিল, যেতিয়া আক্ৰমণৰ মিৰ্জুমালাৰ আক্ৰমণ, মানসকলৰ আক্ৰমণ, যেতিয়া চুহুং মুহুঙৰ কথাবোৰ পঢ়িছিলোঁ, তো সোমাই গৈছিলোঁ, মানে নিজে প্ৰাউড ফিল কৰিছিলোঁ, বেয়া লগাইছিলোঁ। তো যেতিয়া তুমি সোমাই যাবা তেতিয়া বুজি নোপোৱা বা পাহৰি যোৱাৰ কথাই নাথাকে। সেইকাৰণে মই চেষ্টা কৰোঁ তোমালোকক যিমান পাৰোঁ সোমাই ৰখাৰ চেষ্টা কৰোঁ, মানে সোমাই ৰাখি থোৱাৰ চেষ্টা কৰোঁ তোমালোকক হিষ্ট্ৰীত, মানে অসমৰ বৰ্ণিৰ ইতিহাস যিটো আমি আৰম্ভ কৰিছিলোঁ ছেশ্যন। পিছলৈ যদি মই পলিটি কেতিয়াবা পঢ়াওঁ, যিমানে বৰ নোপোৱা কিয় মই সোমাই ৰাখিম তোমালোকক, ইণ্ডিয়ান হিষ্ট্ৰী যদি পঢ়াওঁ মই কেতিয়াবা, ঠিক আছে, সোমাই ৰাখিম, এইটো সেই দায়িত্বটো মোৰ, ঠিক আছে। বাকী তোমালোক সোমাই মনত ৰাখি থবা তোমালোকে, এই দায়িত্বটো তোমালোকৰ, ঠিক আছে, নিশ্চয় কম। দীপাল হিষ্ট্ৰী মেজৰ নেকি? ডিম্পি গুড, অ'কে। তো বুজি পালা আমি কি কি পঢ়িলোঁ, তৃতীয় মানৱ আক্ৰমণলৈকে পঢ়িলোঁ, ঠিক আছে। আমি বহুত বস্তু চালোঁ ইয়াত, পাতল বৰুৱাৰ কথা বেলেগত হয়তো পোৱা নাছিলা তোমালোকে, তোমালোকে হয়তো দমন গগৈ হাওবৰৰ কথা শুনা নাছিলা, ঠিক আছে। চ' আমি বহুত ধুনীয়াকৈ পঢ়িলোঁ। নাও result of Burmese invasion, this is very much important for the mains aspirant ba prelims or karne jibor aspirant asa APSC diba yar agot to ADRE karne grade 4 karne gote ekhini ADRE grade 4 na lage don khula guli kotha result of Burmese invasion jani thwa to bahut beshi important je Burmese invasion one ki hol kiban hoy lagibo 5 minute na lage 5 minute Burmese invasion one ki hol ki ki hol অসমত কি প্ৰভাৱ পৰিলে মানসকলৰ আক্ৰমণৰ ফলত, মানসকলে যে আক্ৰমণ কৰিলে অসমত তিনিবাৰকে, অসমত কি প্ৰভাৱ পৰিলে চোৱা। দ্য আহোম কিংডম কেম টু এন এণ্ড, গমেই পোৱা, আহোম ৰুল, আহোম বংশৰ অন্ত পৰিল। ছ'চিঅ' ইকনমিক কণ্ডিশ্যন আছাম ৱাজ ডিগ্ৰেডেড, অসমৰ যে সামাজিক ব্যৱস্থা, অসমৰ যে ইকনমিক ব্যৱস্থা, গোটেইবোৰ কি হৈ গ'ল, ডেষ্ট্ৰয়ড, ধ্বংস হৈ গ'ল। সামাজিক কাৰণ ইমান কিলিংছ, সকলোকে মাৰিছিল, তো সামাজিক ব্যৱস্থা কেনেকুৱাকৈ, সকলোৱে ভয়তে আছিল যে আজি যদি মোক মাৰি পেলাই মানুহসকলে, তো সামাজিক ব্যৱস্থা, ইকনমিক ব্যৱস্থা ডেষ্ট্ৰয় হৈ গৈছিল অসমৰ, বুজি পালা। কাল্টিভেটৰ্ছবোৰ যিবোৰে খেতি কৰিছিল, বিজনেছমেনবোৰ, ট্ৰেডাৰ্ছ বা মাৰ্চেণ্ট, তেওঁলোকসকলতকৈ বেছি কি হৈছিল, ভুক্তভোগী হৈছিল। কাল্টিভেটৰ্ছ খেতিয়কবোৰ, বেপাৰীবোৰ, তেওঁলোকসকলতকৈ বেছি কি হৈছিল, ভুক্তভোগী হৈছিল মানসকলৰ সময়ত। ব্ৰিটিছ এণ্ট্ৰি ইনটো আছাম, মানসকলৰ আক্ৰমণৰ কাৰণেইতো ব্ৰিটিছসকল অসমলৈ আহিল। যদি ধৰি লোৱা যে মানসকল যদি আক্ৰমণ নকৰিলে হয় মানসকলে অসমত, মে বি আহোম আহোমেই ৰাজত্ব কৰি থাকিলে হয়, আহোমসকলে ৰাজত্ব কৰি থাকিলে হয়, আৰু হয়তো ব্ৰিটিছসকলৰ এণ্ট্ৰি নহ'লে হয় বা হ'লেও পিছলৈ হ'লে হয়, বুজি পালা। চ' মানসকলৰ কাৰণে ব্ৰিটিছৰ এণ্ট্ৰি হ'ল অসমত। পিপলছ ৱেৰ বাৰ্ণ্ড এলাইভ, জিন্দা জ্বলাই দিছিল মানুহবোৰক, ভয়ানক আছিল। পিপলছ ৱেৰ বাৰ্ণ্ড এলাইভ এট দিয়াৰ হোমছ, ঘৰত জিন্দা জ্বলাই দিছিল বা ঘৰটোৱে জ্বলাই দিছিল বাৰ্মিছসকলে, মানসকলে। আৰু যাৰ ফলত শেষত তৃতীয় ভিয়াণ্ডাবু হৈছিল 1826, 24th of February 1826 কি হৈছিল ধন, তৃতীয় ভিয়াণ্ডাবু, ইয়াণ্ডাবুৰ সন্ধি হৈছিল, কি হৈছিল, ইয়াণ্ডাবুৰ সন্ধি হৈছিল, বুজি পালা, কি হৈছিল ধন, ইয়াণ্ডাবু সন্ধি হৈছিল। ইয়াৰ্ছবোৰ মনত ৰাখিবৰ কাৰণে কম্পেয়াৰ কৰিব লাগিব, ধন কম্পেয়াৰ কৰিবা, ইয়াৰ্ছবোৰ মনত থাকি যাব, কম্পেয়াৰ কৰিবা যে ইমান বছৰ ৰাজত্ব কৰিছিল, মানে এনেকুৱা ধৰা যি শৰ্ট কৰি বেছি কোনে ৰাজত্ব কৰিছিল, এইটো এটা চেলেঞ্জ তোমাৰ, তোমাৰ মনত ৰাখিবৰ কাৰণে এইটো এটা চেলেঞ্জ, শৰ্ট কৰি বেছি কোনে ৰাজত্ব কৰিছিল, চুহুং মুহুঙে ইমান বছৰ ৰাজত্ব কৰিছিল, কিমান বছৰ ৰাজত্ব কৰিছিল চুহুং মুহুঙে, ঠিক আছে, এনেকুৱা ধৰণৰ যে কিমান বছৰ চুহুং, 42 বছৰ বা 42 বছৰ কেতিয়াৰ পৰা, 1497ৰ পৰা 42 বছৰ ৰাজত্ব কৰিছিল কোনে, চুহুং মুহুঙে। তোমাৰ এইটো মনত থাকি গ'ল যে কিমানলৈ ৰাজত্ব কৰিছিল, 1539 মনত থাকিলে তোমাৰ এইটো মনত থাকি গ'ল যে তাৰপিছত ৰজা কোন হৈছিল, চুক্লেনমুং, 1539, বুজি গ'লা। তৃতীয় ইয়াণ্ডাবু, ইয়াণ্ডাবুৰ সন্ধি 1826 24th of February কিহৰ কাৰণে হৈছিল, বাৰ্মিছসকলৰ যে আক্ৰমণ হৈছিল অসমত তাৰ কাৰণে তৃতীয় ইয়াণ্ডাবু হৈছিল। চ' আমি গম পালোঁ ৰিজাল্ট অফ বাৰ্মিছ ইনভেশ্যন, ভেৰি ভেৰি ইম্পৰ্টেণ্ট, মই কৈছোঁ প্ৰিলিমছ যোনে দিব গৈ আছা, প্ৰিলিমছ যোনে দিব গৈ আছা, ইট ইজ ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট টপিক, ইয়াৰ পৰা তোমালোকক ষ্টেটমেণ্ট বেচিছ কুৱেশ্যন দি দিব পাৰে, অ'কে, বুজি পালা ধন, বুজি পালা নে নাই, বুজি পালা, পানী খাই লওঁ নেকি অলপ, অ'কে, অলপ পানী খাই লওঁ, এতিয়া আমি পঢ়িম। তোমালোকে এইবোৰ বস্তু পোৱাই নাছিলা, মই তোমালোকক কৈ আছোঁ শুনা, এইবোৰ বস্তু নাপাবা ধন, মই কৈছোঁ তোমালোকৰ কাৰণে কি কি লৈ আহিছোঁ, মই চোৱা তৃতীয় ইয়াণ্ডাবুত কি কি হৈছিল, তৃতীয় ইয়াণ্ডাবুত কি কি হৈছিল চাৱা, তৃতীয় ইয়াণ্ডাবু, ইয়াণ্ডাবুৰ সন্ধি, সেইটো চোৱা, ইয়াণ্ডাবুৰ সন্ধি চলি আছে, চলি আছে, ইয়াণ্ডাবুৰ সন্ধি, ডেভিড স্কট আৰু বাঘ, সেইটো চোৱা কি নাম আছিল, বাগিদাও, বাগিদাও, ইয়াছ, বাগিদাও, বাগিদাও আৰু
ডেভিড স্কটৰ মতে চলি আছে এইবোৰ চোৱা চলি আছে দেখিছা এইটো চোৱা এইবোৰ বাৰ্মিছ এইবোৰ কোন বাৰ্মিছ দিজ আৰ দ্য বাৰ্মিছ এইসকল বাৰ্মিছ ৰ মই দেখাই আছো ৰবাৰ এনে এৰি নিদিওঁ ন মই এই চোৱা বাৰ্মিছবোৰ এই বাৰ্মিছৰ শ্লেভ এইবোৰ এই চোৱা কিবা কিবা গছৰ পাত লৈ বিচি আছে দেখিছানে নাই এইবোৰ এইবোৰ গছৰ পাত লৈ হেৰি কৰি আছে মানে সেয়াই আৰু কিবা জাৰু টাইপ দুখন বিচি আছে বিচনী আছিল চাগে সেই সময়তে এইবোৰে বিচনী আছিল এনেকৈ এনেকৈ বুজি পালা চ' বা হেৰিসকলৰ মাজত আছিল অ'কে ফাইন এতিয়া আহা আমি আহোঁ ইয়ানডাবু ইজ এ ভিলেজ নিয়াৰ আভা আভাৰ কাষত এখন গাঁও আছিল ইয়ানডাবু আভা ক'ত এতিয়া হুইচ ইজ দ্য কেপিটেল অফ বাৰ্মিছ কিং মানসকলৰ ৰজাৰ সেই সময়ত মানসকলৰ ৰাজধানী আছিল আভা মনত ৰাখিবা মানসকলৰ ৰাজধানী কি আছিল ইট ইজ ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন আভা আভা কি আছিল ৰন মানসকলৰ ৰাজধানী সেই সময়ৰ আৰু এই আভাৰ কাষতে এখন গাঁও আছিল নাম আছিল ইয়ানডাবু তাতেই হৈছিলে এখন দিটো এই আভাৰ কাষত আভা যে মানসকলৰ সেই সময়ৰ ৰাজধানী আছিল আভাৰ কাষৰে এখন গাঁও আছিল তাতেই হৈছিল এই সন্ধিটো য়েছ কোনে কৈছা য়েছ গুড নিপু নিপু নেকি য়েছ ইয়ানডাবু ইয়ানডাবু সন্ধিটো লাল চাহ আৰু হেৰি বিস্কুট খুৱাইছিল সন্ধিত ডেভিড স্কটক আৰু এই লাল চাহ আৰু নিমকি নিমকি কাটা বিস্কুট নিমকি কাটা বিস্কুট দিছিল লাল চাহ আৰু কাটা বিস্কুট অ'কে অ'কে তাৰপিছত ডেভিড স্কট এই নামটো তোমালোকে মনত ৰাখিবা ধৰ বুজি পালা কিয় মনত ৰাখিবা যেতিয়া অসমত ব্ৰিটিছ আহিব হল্ড কৰি আগতে এওঁৰ নামটোৱে আহিব ডেভিড স্কট এজেণ্ট অফ দ্য গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া ইণ্ডিয়াৰ গভৰ্ণৰ জেনেৰেলৰ কোন আছিল গভৰ্ণৰ জেনেৰেলৰ এজেণ্ট আছিল ডেভিড স্কট ঠিক আছে তেওঁ আছিল ব্ৰিটিছৰ ছাইডত বাগিডাও বাগিডাও বাৰ্মিছ ৰুলাৰ পঢ়িছোঁ আমি এইবোৰ কথা তৃতীয় মানৰ আক্ৰমণত এওঁ আছিল ন মানৰ ৰজা বাগিডাও চ' বাগিডাও মানকলৰ ৰজা আছিল ডেভিড স্কট এণ্ড বাগিডাও ডেভিড স্কট আৰু বাগিডাও ৱাজ ফ্ৰম দ্য বোথ ছাইড হু ছাইন ইন ইয়ানডাবু ট্ৰিটি এটা ছাইডত ব্ৰিটিছৰ ছাইডত ডেভিড স্কট মানকলৰ ছাইডত বাগিডাও আৰু এই দুজনেই আছিল দুটা ছাইডৰ পৰা যোনে ইয়ানডাবুৰ সন্ধিত ছিগনেচাৰ কৰিছিল স্বাক্ষৰ কৰিছিল ইয়ানডাবুৰ সন্ধিত স্বাক্ষৰ কোনে কৰিছিল মানকলৰ ছাইডৰ পৰা বাগিডাও ব্ৰিটিছসকলৰ ছাইডৰ পৰা ডেভিড স্কট বুজি পালা চিন্ময় ইণ্টাৰভিউ এভাৰেজ গ'ল ধৰ মই পগলা হৈ গৈছোঁ আজি এই এনচাৰটো দি দি ইণ্টাৰভিউ ইণ্টাৰভিউ এভাৰেজ গ'ল ধৰ চিন্ময় মই বহুত এনচাৰ দিলোঁ ন এইটো তুমিও হৈছা তোমাকো কৈ দিলোঁ এভাৰেজ গ'ল আৰু হে এতিয়া চোৱা দিছ ট্ৰিটি ইজ মেইনলি ফৰ পিচ শান্তিৰ কাৰণে আছিল বুলি কয় এই প্ৰীতিটো ঠিক আছে এই ট্ৰিটিটো কিহৰ কাৰণে আছিল শান্তিৰ কাৰণে টু দ্য কণ্টেম্পৰাৰী দিছ ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট লাইন এই পেৰেগ্ৰাফটো তোমালোকে চোৱা এইটো কিয় ইম্পৰ্টেণ্ট জানা কাৰণ এইটোৰ পৰাই মই আৰম্ভ কৰিম 15 নম্বৰ অসমৰ বৰ্ণিল এতিয়া এই পইণ্টটোৰ পৰা আৰম্ভ কৰিম মনত ৰাখি লোৱা যোন যোন আছা ন এই পইণ্টটো বুজি লোৱা তাৰপিছত কাৰণ আজিতো ইয়াতে অলপ তো নেক্সট ক্লাছৰ পৰা মই এই লাইনটোৰ পৰা আৰম্ভ কৰিব কওঁ সেইকাৰণে এইখিনি ইম্পৰ্টেণ্ট চোৱা যেতিয়া ইয়ানডাবুৰ সন্ধি হৈছিল যেতিয়া ইয়ানডাবুৰ সন্ধি হৈছিল ব্ৰিটিছ আৰু বাৰ্মিছসকলৰ মাজত ব্ৰিটিছ আৰু মানৰ মাজত যে ইয়ানডাবুৰ সন্ধি হৈছিল 1826ত তাৰ সমসাময়িকভাৱে কণ্টেম্পৰৰী মানে কি সমসাময়িক সেই সময়তে চ' তাৰ সমসাময়িকভাৱে ব্ৰিটিছসকলে বেলেগ বেলেগ ৰাজ্যৰ লগতো বেলেগ বেলেগ ডাইনেষ্টিৰ লগতো সন্ধি কৰিছিল ফৰ এক্সাম্পল টু দ্য কণ্টেম্পৰৰী উইথ দ্য ইয়ানডাবু ট্ৰিটি কৈছে ইয়ানডাবু সন্ধিৰ সমসাময়িকভাৱে ব্ৰিটিছসকলে বেলেগ সন্ধিবোৰো কৰিছিল আগাৰ ট্ৰিটিছ বেলেগ সন্ধিবোৰো ছাইন কৰা গৈছিল বেলেগ সন্ধিবোৰ স্বাক্ষৰ কৰা গৈছিল কাৰ লগত ব্ৰিটিছসকলে কাৰ লগত কৰিছিল কাছাৰৰ লগত কৰিছিল কাছাৰ কিংডমৰ লগত জয়ন্তীয়াসকলৰ লগত সন্ধি কৰিছিল মণিপুৰীসকলৰ লগত কৰিছিল বুজি পালা চ' কাছাৰ জয়ন্তীয়া বা মণিপুৰীৰ লগত সন্ধি কৰিছিল কেতিয়া 1824ত সমসাময়িকভাৱে অলমষ্ট সন্ধি কৰিছিল মানে কথাটো শুনা যে যদিও বাৰ্মিছসকলৰ লগত ব্ৰিটিছসকলৰ কাজিয়া হৈছিল 1824ত বাৰ্মিছ আৰু ব্ৰিটিছৰ প্ৰথম যুদ্ধ কেতিয়া আছিল 1824 আৰু 1824তেই বাৰ্মিছসকল হাৰি থাকিল কিন্তু বাৰ্মিছ মানে মান আৰু ব্ৰিটিছৰ মাজত যিটো সন্ধি হৈছিল ইয়ানডাবু সেইটো 2 বছৰ পিছত হৈছিল ধন হাৰিছিল তেওঁলোকে 1824তে মানসকল 1824তে হাৰিছিল ব্ৰিটিছৰ লগত কিন্তু ইয়ানডাবু সন্ধিটো 2 বছৰ পিছত হৈছিল 1826ত আৰু সেই 1824ত সমসাময়িকভাৱে ব্ৰিটিছে আৰু কাৰ কাৰ লগত সন্ধি কৰিছিল কাছাৰসকলৰ লগত কৰিছিল জয়ন্তীয়াসকলৰ লগত কৰিছিল মণিপুৰীসকলৰ লগত কৰিছিল ইয়াৰ এটা বস্তু মনত ৰাখিবা কাৰ কাৰ লগত কৰিছিল অসমৰ লগতো কৰিছিলেই মানসকলৰ জৰিয়তে
কাছাৰৰ লগত কৰিছিল, এইখিনি ইম্পৰ্টেণ্ট মন ৰাখি দিবা, জয়ন্তীয়াসকলৰ লগত কৰিছিল আৰু মণিপুৰ মণিপুৰীসকলৰ লগত কৰিছিল। চ' এওঁলোকৰ লগত কোনে সন্ধি কৰিছিল? ব্ৰিটিছে অসমৰ লগত কৰিছিল, কাছাৰীসকলৰ লগত কৰিছিল, জয়ন্তীয়াৰ লগত আৰু মণিপুৰীৰ লগত সন্ধি কৰিছিল ব্ৰিটিছসকলে। ইয়াৰ মাজত অসম কাছাৰ আৰু জয়ন্তীয়াৰ মাজত যে সন্ধি কৰিছিল অলমষ্ট ইকুৱেলি আছিল সেই বস্তুখিনি। মণিপুৰীৰ লগত অলপ ডিফাৰেণ্ট আছিল, কি ডিফাৰেণ্ট আছিল যেতিয়া আমি নেক্সট ক্লাছত পঢ়িম তেতিয়া গম পাম। এতিয়া ইয়াত এটা বস্তু আছে বাৰু, ৰৈ গৈছে, মই পঢ়াই দি আছো। আসাম কাছাৰ আৰু জয়ন্তীয়াৰ লগত সন্ধিটো সমসাময়িক আছিল, মানে অলমষ্ট ইকুৱেল আছিল। সেই বস্তুটো আমি পঢ়ি আছো, এতিয়া পঢ়িম আৰু নেক্সট ক্লাছত আমি বহুত ধুনীয়াকৈ পঢ়িম তৃতি উইথ আসাম, তৃতি উইথ জয়ন্তীয়া, তৃতি উইথ মণিপুৰ, আমি সেইবোৰো পঢ়িম। এৰি নিদিওঁ, ভকত নহয় আমি, এৰি দিয়া ধন মনত ৰাখিবা, বুজি পালা? কথা দিছিলোঁ সেইমতেই কাম হ'ব, বুজি পালা? অ'কে ফাইন, এই বস্তুটো গম পালা, 1824ত বেলেগ সন্ধিও হৈছিল। নেক্সট চোৱা, কণ্ডিশ্যন অফ ইয়াণ্ডাবু, ইয়াণ্ডাবুত কি কি হৈছিল, সন্ধিটোত কি কি আছিল, সেই সন্ধিটোত কি কি আছিল, দিছ ইজ দ্য লাষ্ট। আলু বেপাৰী কিমানটা ক্লাছ হ'ব আৰু, ধৰা ছয় সাতটা। কণ্ডিশ্যন অফ ইয়াণ্ডাবু, ওৱান আৰ্টিকেল ইন দ্য ট্ৰিটি, এই যিটো সন্ধি আছিল তাত এটা আৰ্টিকেল আছিল। এতিয়া যেনেকৈ আমাৰ সংবিধানত আৰ্টিকেল আছে, তাত কিবা লিখা থাকে, মানে পইণ্টবোৰ লিখা থাকে, তেনেকুৱাকৈ আৰ্টিকেল, এটা আৰ্টিকেল, এই সন্ধিটোৰ এটা আৰ্টিকেলত ভেগুলি ৰিফাৰ্ড, কি বুলি ৰিফাৰ্ড কৰা আছিল জানা, একদম লাইটলি ৰিফাৰ্ড কৰা গৈছিল, যে ডিছপ'জেল অফ দ্য বাৰ্মিজ ইন দ্য নৰ্থ ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ অফ ব্ৰিটিছ ইণ্ডিয়া। ব্ৰিটিছ ইণ্ডিয়াই যিবোৰ উত্তৰ পূবত, মই কৈছোঁ না, ব্ৰিটিছ ইণ্ডিয়াই উত্তৰ পূবৰ যিখিনি জেগাত নিজৰ আধিপত্য স্থাপন কৰিছে, সেই জেগাখিনিৰ পৰা বাৰ্মিজসকলক, মানসকলক ডিছপ'জ কৰা হ'ব, মানে মানসকলক গুচাই দিয়া হ'ব, মানসকলৰ তাতে একো অধিকাৰ নাই। কি কৈছে, ওৱান আৰ্টিকেল ইন দ্য ট্ৰিটি, ৰ'বা দম, বহুত জৰুৰী ন, মই টেষ্ট দি আহিছোঁ, ব্লাড দি আহিছোঁ ন, বৰ মাঠি হৈ আছোঁ, একো নাই বাৰু, আৰু মোৰতো লাহে লাহে পঢ়া অভ্যাস নাই এইটো বস্তুটো। অ'কে ৰ'বা, এক ছেকেণ্ড, পানী খাই লওঁ অলপ। এটা এটা লাইক মাৰি থৈ যাবা, বাকীটো বাদেই দিয়া ধন। অ'কে, কি আছে চোৱা, ওৱান আৰ্টিকেল ইন দ্য ট্ৰিটি, এই ট্ৰিটিটোত, আৰু শুনা, যোনে যোনে চাই আছা ক্লাছবোৰটো দেখিছা, যদি লগৰ কাৰোবাক লাগে কৈ দিবা বোলে অসমৰ ইতিহাস চেছ কৰিব, চাফা কৰি খোৱা বুলি ক'বা, ক'বা যে অসমৰ ইতিহাসক লাগে ন, অসমৰ ইতিহাস নিজে ফোন কৰি দিবা বোলে ৰন, অসমৰ ইতিহাস লাগিব নেকি, চাফা কৰি ফেলবা, চাফা কৰাই আছে একদম অসমৰ ইতিহাস, পঠাই দিবা, বুজি পালা, প্লে লিষ্ট বনোৱা আছে ন স্কুলিমে আই এছত, চৈধ্যটা ভিডিঅ'ৰ গোটেইকেইটা পঠাই দিবা, চাওক অলপ, জমনি কৰক, হে মানে এনজয় কৰক, পঢ়ক, শিকক অলপ। চ' ওৱান আৰ্টিকেল ইন দ্য ট্ৰিটি, এই ট্ৰিটিটোৰ সন্ধিটোত, মানে ইয়াণ্ডাবুত যিটো সন্ধি হৈছিল, তাৰে এটা আৰ্টিকেলত এনেকুৱাকৈ লিখা আছে যে বাৰ্মিজসকলে গুচি যাব লাগিব, তেওঁলোকক গুচাই দিয়া হ'ব ক'ৰ পৰা, ব্ৰিটিছ ইণ্ডিয়াই নৰ্থ ইষ্টত, উত্তৰ পূবৰ যিখিনি জেগাত মানে ৰুল কৰি আছে, সেই জেগাখিনিৰ পৰা ব্ৰিটিছসকলক ডিছপ'জ কৰি দিয়া হ'ব, ঠিক আছে। দিছ ট্ৰিটি ইজ লেড আছাম টু দ্য হেণ্ড অফ ইষ্ট ইণ্ডিয়া কোম্পানী, এই ট্ৰিটিটোৰ মতে কৈছে যে অসমক কাৰ হাতলৈ ট্ৰান্সফাৰ কৰি দিয়া হ'ব, ইষ্ট ইণ্ডিয়া কোম্পানীৰ হাতলৈ ট্ৰান্সফাৰ কৰি দিয়া হ'ব, মানে এতিয়াৰ পৰা, এই ট্ৰিটিটোৰ মতে কি কৈছে যে এতিয়াৰ পৰা অসমত মানসকলৰ অধিকাৰ নাথাকিব, অসমত কোনে ৰুল কৰিব, ইষ্ট ইণ্ডিয়া কোম্পানীয়ে। দিয়াৰ ইজ মেনশ্যন অফ আছাম, কাছাৰ, জয়ন্তী এণ্ড মণিপুৰ ইন এনি আদাৰ আৰ্টিকেল, দিয়াৰ ইজ ন' মেনশ্যন, এইটো ন' হ'ব হা, ইয়াত ন' হ'ব, চৰি মই পাহৰি থাকিলোঁ চাগে, দেয়াৰ ইজ ন' মেনশ্যন অফ দ্য আছাম, কাছাৰ, জয়ন্তীয়া, মণিপুৰ ইন এনি আদাৰ আৰ্টিকেল অফ দ্য ট্ৰিটি একচেপ্ট দ্য আৰ্টিকেল টু, যিমানবোৰ আৰ্টিকেল আছে ইয়াণ্ডাবু ট্ৰিটিত, ইয়াণ্ডাবুৰ সন্ধিত যিমানবোৰ আৰ্টিকেল আছিল, সেই গোটেই আৰ্টিকেলবোৰৰ ভিতৰত কোনো এটা আৰ্টিকেলত এক্সট্ৰাকৈ আছাম, কাছাৰ, জয়ন্তী বা মণিপুৰৰ বিষয়ে উল্লেখ নাই, অনলি এটা আৰ্টিকেলতেই উল্লেখ আছে, সেইটো হ'ল আৰ্টিকেল টু। এইটো এটা ইম্পৰ্টেণ্ট যে কোনটো আৰ্টিকেলত অসম, কাছাৰ, জয়ন্তী আৰু মণিপুৰৰ বিষয়ে উল্লেখ আছে, ইয়াণ্ডাবু সন্ধিত, কোনটো আৰ্টিকেল, আৰ্টিকেল টু, আৰ্টিকেল টুত কি কোৱা হৈছে, আৰ্টিকেল টু অফ দ্য ট্ৰিটি, ইয়াণ্ডাবু সন্ধিৰ আৰ্টিকেল টুৰ মতে কি কোৱা হৈছে, যে অসম, কাছাৰ আৰু জয়ন্তীক ইকুৱেলি ট্ৰিট কৰা হ'ব। মই অলপতে ক'লোঁ, মই অলপতে তোমালোকক কৈছিলোঁ নাই যে আসাম, কাছাৰ আৰু জয়ন্তীয়া এই তিনিটাক সমান ট্ৰিট কৰা হ'ব ইকুৱেলি। মণিপুৰ অলপ ডিফাৰেণ্ট আছে, মণিপুৰ অলপ ডিফাৰেণ্ট আছে, যিটো আমি পঢ়িম নেক্সট ক্লাছত, আমি গোটেইবোৰ ছিংগল ছিংগল পঢ়িম, যে কাছাৰৰ লগত ট্ৰিটি কেনেকুৱা আছিল, কাৰ লগত হৈছিল, জয়ন্তীয়াৰ লগত কাৰ লগত হৈছিল, মণিপুৰৰ লগত কাৰ লগত হৈছিল, মই একো বস্তু নিদিওঁ ধৰ, বুজি পালা? চ' আৰ্টিকেল টু অফ দ্য ট্ৰিটি, ট্ৰিটিত আসাম, কাছাৰ, জয়ন্তীয়া ইকুৱেলি, বুজি পালা? সমান চকুৰে চাইছিল একৰ্ডিং টু আৰ্টিকেল টু অফ দ্য ইয়াণ্ডাবু ট্ৰিটি, ইয়াণ্ডাবু সন্ধিৰ আৰ্টিকেল দুই নম্বৰৰ যোগেৰে
কাছাৰ আৰু জয়ন্তীয়াক সমান অধিকাৰ দিয়া হৈছিল। ইয়াৰ পিছত যেতিয়া আমি তৃতীয়বোৰ পঢ়িম, তাৰ পিছত আমি ব্ৰিটিছৰ বিষয়ে পঢ়িম, যে ব্ৰিটিছ কেনেকুৱাকে আহিল অসমত আৰু ব্ৰিটিছে কি কি কৰিলে, কি কি ৰিফৰ্মছ আনিছিল। ঠিক আছে, সো আমি বহুত ধুনীয়াকৈ ফ্লুয়েণ্টলি গৈ আছো, যেনেকুৱা কথা দিছিলোঁ সেইমতে গৈ আছো। লগ পাম তোমালোকক নেক্সট ক্লাছত। কিন্তু জানা, মই তোমালোকক কৈ দিওঁ এটা কথা, শুনি যোৱা, বৰ্তমানৰ কাৰণে থেংক ইউ, বৰ্তমানৰ কাৰণে থেংক ইউ। এতিয়া এটা কথা কৈ আছো শুনা, যিহেতু আমি ক্লাছ 14 পালোঁ, তোমালোকে হয়তো, মই আশা কৰোঁ তোমালোকে আগৰ ক্লাছবোৰ চাইছা, তোমালোকে গম পাইছা ইয়াত কেনেকুৱাকৈ মই পঢ়াই আছো, কিমান বস্তু তোমালোকৰ কাৰণে আনিছোঁ, নিজে নোটছ বনাইছোঁ বহুতকেইটা চ'ৰ্চৰ পৰা, বেলেগ বেলেগ বুকৰ পৰা লৈছোঁ, নিজে নোটছ বনাইছোঁ তোমালোকৰ কাৰণে, ইমান ডাঙৰ কপি এটা কমপ্লিট কৰিছোঁ মই অসম হিষ্ট্ৰী অনলি তোমালোকৰ কাৰণে। গতিকে যদি পাৰা মানে ঠিক আছে, অলপ ফূৰ্তি কৰোঁ মাজতে কিবা কৰোঁ, বাট ক্লাছবোৰ ভালদৰে চাবা, ইয়াক ইকুৱেট কৰিব চেষ্টা কৰিব, ল'ব চেষ্টা কৰিবা, যিখিনি বস্তু শিকিছা সেইখিনি বস্তু ল'ব চেষ্টা কৰিবা, ৰিভিজন দিবা। ঠিক আছে, এতিয়া হয়তো লিখি লৈছা যদি ভাল কথা, লিখি লোৱা নাই যদিও মই শেষত তোমালোকক নোটছ দি দিম, তো তাৰ পৰা ভালদৰে পঢ়িবা। আৰু মই আশা কৰোঁ যাতে তোমালোকৰ লাভ হওক, কাৰণ যদি লাভেই নহয় তেতিয়াহ'লে মই ইমান যে কষ্ট কৰি আছোঁ, এই যে এক ঘণ্টা তেজ দি এই তোমালোকক পঢ়ালোঁ, মোৰ অৱস্থা বেয়া গৈছে, তুমি পঢ়াই আছোঁ ন, সেই সমান জোচত সমান তোমালোকৰ এনাৰ্জি কম পোৱা নাই তোমালোকে নিশ্চয়, কাৰণ মই জানো যে যদি মোৰ এনাৰ্জি কমি যায় তোমালোকৰ এনাৰ্জি কমি যাব সেই বস্তুটো, সেইকাৰণে হয়তো মই ইমান চেষ্টা কৰোঁ। চ' বহুত বহুত ধন্যবাদ মোৰ লগত ক্লাছত থকাৰ কাৰণে। এটা লাইক কৰি যাবা যদি ভাল পাইছা, যদি বেয়া পাইছা বাদ দিয়া, ডিছলাইক নকৰিবা কেৱল, বাকী যদি ভাল পাইছা লগৰবোৰক যদি দিব খুজিছা শ্বেয়াৰ কৰি দিবা, আৰু টেলিগ্ৰাম গ্ৰুপত জইন হৈ যাবা, ধনচাৰ টেলিগ্ৰাম গ্ৰুপত, যদি ইয়াৰ PDFটো পিছত তোমালোকে পাব ইচ্ছা কৰা। থেংক ইউ ছ' মাছ এভৰিওৱান, বহুত মৰম মোৰ ফালৰ পৰা, বহুত আশা তোমালোকৰ কাৰণে, বহুত ভালদৰে পঢ়ি থাকিবা, বহুত বেছি মৰম, বহুত বেছি, আৰু তোমালোকৰ এই গোটেই মৰমবোৰৰ কাৰণে বহুত বহুত ধন্যবাদ, যিমান মৰম দিছা তাৰ কাৰণে বহুত বহুত ধন্যবাদ, তোমালোকৰ আশীৰ্বাদ আছে কাৰণে হয়তো ভালেই আছোঁ এতিয়ালৈ। চ' থেংক ইউ ছ' মাছ, বহুত মৰম, পিছলৈ সহায় কৰি যাম, লগ পাওঁ সকলোকে নেক্সট ক্লাছত, তেতিয়ালৈ বাই বাই, গুড নাইট, জয় অসম।